মই কালি যোৱাকালি ৰিজাইন দিলোঁ। কথাটো হ'ল যে যোনটো বৰ্তমান পৰিৱেশ আপুনি দেখিবলৈ পাইছে অসমৰ, আমি চবতকৈ ডাঙৰ কথা আমি দেখিবলৈ পাইছোঁ যে 1% 1% মানুহ বহুত উন্নতি হৈছে আপোনাৰ চকুৰ ওচৰত দেখা পাব, আৰু বাকী আপোনাৰ ঘৰৰ ওচৰত যিমানখিনি মানুহ চাই দেখিব যে 500 টকাটো যদি হাতত লৈ যায় একো বজাৰত একো কিনিবলৈ নোৱাৰে, এনেকুৱা এটা অৱস্থা, এনেকুৱা এটা ভয়ংকৰ অৱস্থা হৈছে। আৰু সেই অৱস্থাটো মূল কাৰণত, সেই অৱস্থাটোৰ কাৰণেই আমাৰ যোনটো অৰ্থনৈতিক এটা আনৰেষ্ট এটা হৈ গৈছে ছ'চাইটিত, সেই আনৰেষ্টটো বচাবৰ কাৰণে সেই মানুহ আনএমপ্লয়েড যোনখিনি ইউথ আছে সেই ইউথখিনিক যাতে তেওঁ প্ৰত্যেকখন ঘৰৰ যাতে এটা কিবা নহয় কিবা এটা মিনিমাম ইনকাম হওক, সেই তাৰ প্ৰচেষ্টা কৰিবৰ কাৰণে মই চাকৰি এৰি পেলাই মই জইন কৰিছোঁ। ৰাইজৰ কাৰণে কাম কৰি যাম, ৰাইজৰ হকে কাম কৰি যাম, আৰু বিশেষকৈ ৰাইজে সজাগ হ'ব লাগিব যোনটো তেওঁলোকে এটা অস্থিৰ পৰিৱেশ সৃষ্টি কৰিছে। অস্থিৰ পৰিৱেশটোৱে আমাক মানে প্ৰত্যেকজন মানুহক চুই গৈছে আচলতে। আমি সেইকাৰণে যদি আজি যদি আমি কনচিয়াছ নহওঁ, আজি যদি আমি সজাগ নহওঁ, ফ'কাছ নহওঁ প্ৰব্লেমবিলাক লৈ পেলাই, কাইলৈ কিন্তু আমাৰ দেশখন কিন্তু ইষ্ট আফ্ৰিকাৰ নিচিনা বা যোনটো এছিয়ান ইষ্ট এছিয়ান কাণ্ট্ৰিজ যোনবিলাক আছে সেই তেনেকুৱা ধৰণৰ এটা বিপদত পৰিম, য'ত দেখিম যে বহুত ধনী মানুহ, তাৰ 3% মানুহৰ কাৰণে ইকনমি বহুত আগবাঢ়ি গৈছে, দেখিম GDP বহুত হাই, কিন্তু দেখিম যে 97% মানুহ বিলো পভাৰ্টি লাইনত আছে, য'ত খাব নাপায় মানুহ মৰি গৈছে, তেনেকুৱা এটা অৱস্থাত আমি পামগৈ। মই টেক্স ছুপাৰিণ্টেণ্ডেণ্ট অফ ষ্টেট টেক্স। বিজেপিৰ বিৰুদ্ধে আৰু ৰাইজৰ উন্নতিৰ কাৰণে সেই দুটা। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।